আলফা স্বাধীনত মুখ্যম আঘাত। তিনিচুকীয়াত পুনৰ ছয় দুৰ্ধৰ্ষ আলফা সদস্যৰ আত্মসমৰ্পণ। তিনিচুকীয়া জিলা আৰক্ষী 210 নং কোব্ৰা কামাণ্ডো, 68 নং চি আৰ পি এফ, 21 পাৰা এছ এফ আৰু 9 নং ৰাজ ৰাইফলছৰ অভিযানত আত্মসমৰ্পণ কৰে আলফা সদস্যকেইগৰাকীয়ে। অভিযানকাৰী দলটোৱে চলোৱা অভিযানৰ সময়ত মাৰ্ঘেৰিটা আৰু পেঙেৰিত পৃথকে পৃথকে আত্মসমৰ্পণ কৰে ছয় আলফা সদস্যই। মাৰ্ঘেৰিটাত আত্মসমৰ্পণ কৰা আলফা সদস্যকেইজন ক্ৰমে পবিত্ৰ অসম ওৰফে ফামিন মৰাণ, আলোক অসম ওৰফে মিণ্টু মৰাণ, মাছেণ্ট অসম ওৰফে প্ৰাণজিৎ মৰাণ, অৱধ অসম ওৰফে ৰাজীৱ মৰাণ। আত্মসমৰ্পণৰ সময়ত এই চাৰি আলফা সদস্যই দুটা AK-56 ৰাইফলছ, দুটা NK-81 ৰাইফলছ, 275 জাই পজিট, 9টা মেগজিন আৰু এটা হেণ্ড গ্ৰেনেড জমা দিয়ে। আনফালে পেঙেৰিত আত্মসমৰ্পণ কৰা দুই আলফা সদস্য ক্ৰমে সংযোগ অসম ওৰফে মিলনজ্যোতি মহন্ত আৰু পুৰণ অসম ওৰফে কল্যাণ বৰুৱা। দুই আলফা সদস্য আত্মসমৰ্পণৰ সময়ত দুটা NQ-81 ৰাইফলছ, 120টা সজীৱ গুলি, 4টা মেগজিন আৰু এটা হেণ্ড গ্ৰেনেড জমা দিয়ে। তিনিচুকীয়া জিলাৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত সম্প্ৰতি ৰখা হৈছে আত্মসমৰ্পণকাৰী আলফা সদস্যসকলক। আজিৰ পৰা কিছুদিন পূৰ্বে আমি বিশেষ এটা সূত্ৰৰ পৰা গম পাইছিলোঁ যে কেইজনমান আলফা স্বাধীনৰ সদস্যই ম্যানমাৰৰ পৰা আমাৰ ভাৰতৰ সীমাৰ ভিতৰত সোমাইছে। আমি তেতিয়াই প্ৰায় সষ্টম হৈ পেলাই ছাৰ্চ অপাৰেশ্যন আৰম্ভ কৰিছিলোঁ আমাৰ অসম অৰুণাচলৰ সীমান্তত। এই অপাৰেশ্যনটো আজি 3-4 দিনমানৰ পৰা ষ্টাৰ্ট হৈছিল, ঠিক 21 তাৰিখমানৰ পৰা আৰম্ভ হৈছিল এই অপাৰেশ্যন। আমি এই সূত্ৰটোৰ খবৰ ভিত্তিত অপাৰেশ্যনবোৰ বিভিন্ন জেগাত চলাইছিলোঁ, মাৰ্ঘেৰিটা অঞ্চলত চলাইছিলোঁ, জাগুন অঞ্চলত চলাইছিলোঁ, তাৰপিছত পেঙেৰি অঞ্চলত চলাইছিলোঁ। এই অপাৰেশ্যনবোৰৰ আমাৰ এটা টীম ৱৰ্কত চলিছিল অসম আৰক্ষী, তিনিচুকীয়া জিলা আৰক্ষীৰ লগত 9 ৰাজৰিফ আৰ্মি আছিল, 3 গাৰোৱাল আৰ্মি আছিল, 21 পেৰা এছ এফ আছিল, তথা অৰ্ধসামৰিক বাহিনীৰ আমাৰ কোব্ৰাৰ 210 কোব্ৰা আছিল আৰু লগত আমাৰ 68 বেটেলিয়ন চি আৰ পি এফ আছিল। আমি সকলোৱে যুটীয়াভাৱে অভিযানটো চলাইছিলোঁ। এই খবৰৰ পম খেদি আমি যোৱাকালি অৰ্থাৎ 24 অক্টোবৰ 2019ৰ আমি কালি দিনৰ সময়ত দুজন আলফা স্বাধীনৰ কেডাৰক আটক কৰিবলৈ সক্ষম হৈছিলোঁ। তেওঁলোকে আটক কৰাৰ সময়ত তেওঁলোকে নিজৰ আত্মসমৰ্পণ কৰিছিল, আমাৰ আগত ওলাই আহিছিল, ওলাই আহি পেলাই আত্মসমৰ্পণ কৰাৰ তেওঁলোকে ইচ্ছা প্ৰকাশ কৰিছিল আৰু আমি তেওঁলোকৰ এই আত্মসমৰ্পণটো আমি মানি লৈ তেওঁলোকক আনিলোঁ দুজন কেডাৰক। তাৰপিছত এইকেইজন হৈছে প্ৰাইভেট লুইট অসম আৰু প্ৰাইভেট ৰাণা অসম। তেওঁলোকৰ ডিটেইলছখিনি মই আপোনাক ইতিমধ্যে জনাইছোঁ আপোনালোকক। আৰু তাৰে পিছত আমি সেই অপাৰেশ্যনটোৰ লগে লগে আমি আজিও এটা খবৰ পাই আমি খবৰৰ ভিত্তিত আমি আকৌ অপাৰেশ্যন চলালোঁ, ছাৰ্চ অপাৰেশ্যন যুটীয়াভাৱে গোটেইখিনি আমি আৰক্ষী আৰু সেনা আৰু অৰ্ধসামৰিক বাহিনীয়ে। আৰু আমি আজি দিনৰ সময়ত আমি ঠিক 12:30-1:30 পৰা 1:30 বজাৰ ভিতৰত আমি যেতিয়া অপাৰেশ্যন মাৰ্ঘেৰিটা অঞ্চলত চলাইছিলোঁ তেতিয়া আমাৰ সন্মুখত এটা আমি খবৰ এটা পালোঁ যে মাৰ্ঘেৰিটা অঞ্চলত কেইজনমান দেখা পাইছে, গম পাইছে। আমি গ'লোঁ, তাতে গৈ অপাৰেশ্যন চলালোঁ। অপাৰেশ্যনৰ ভিত্তিত আমি খবৰ এটা পালোঁ যে কেইজনমান কেডাৰে আমাক লগ পাই আত্মসমৰ্পণ কৰিব বিচাৰিছে, তেওঁলোক ওলাই আহিলে। সেই কেডাৰকেইজন আমি এতিয়া আনিলোঁ ইয়ালৈ
এই কেডাৰকেইজন হ'ল ছেল্ফ ষ্টাইল ছেকেণ্ড লেফটেনেণ্ট পবিত্ৰ অসম, ছেল্ফ ষ্টাইল কৰ্পৰেল আলোক অসম, ছেল্ফ ষ্টাইল লান্স কৰ্পৰেল মাৰ্চেণ্ট অসম, ছেল্ফ ষ্টাইল লান্স কৰ্পৰেল অৱন অসম। এওঁলোক গোটেইকেইজনে তিনিচুকীয়া জিলাৰে। তেওঁলোকে আত্মসমৰ্পণ কৰাৰ সময়ত আমাক চাৰিজনে এটা এটাকৈ চাৰিটা এ কে ছিৰিজৰ ৰাইফল দিছে, দুটা MQ-81, দুটা AK-56, এমুনিশ্যন দিছে আমাক 275 ৰাউণ্ড, মেগাজিন দিছে তেওঁলোকে 8টা, আৰু এটা গ্ৰেনেডো দিছে। তেওঁলোকক অনাৰ পিছত তেওঁলোকৰ অন দ্য স্পট ইণ্টাৰগেশ্যনৰ ভিত্তিত আমি আৰু এটা অপাৰেশ্যন চলালোঁ। সেই অপাৰেশ্যনটো চলালোঁ আমি পেঙেৰি অঞ্চলৰ টেকেৰি মনগাঁৱৰ ওচৰত আমি অপাৰেশ্যনটো চলালোঁ। আৰু সেই অপাৰেশ্যনত আমাৰ সন্মুখত দুজন কেডাৰ ওলাই আহিলে আলফা স্বাধীনৰ। তেখেতসকল হ'ল ছেল্ফ ষ্টাইল কৰ্পৰেল সংযোগ অসম আৰু ছেল্ফ ষ্টাইল লান্স কৰ্পৰেল পূৰণ অসম। এইকেইজনো আমাৰ তিনিচুকীয়া জিলাৰে বাসিন্দা। তেওঁলোকে আত্মসমৰ্পণ কৰিলে আমাৰ সন্মুখত। আত্মসমৰ্পণ কৰাৰ সময়ত তেওঁলোকে আমাক দুটা এ কে ছিৰিজৰ ৰাইফল দিছে, মানে দুটা MQ-81 দিছে, এমুনিশ্যন দিছে তেওঁলোকে 120 ৰাউণ্ড, মেগাজিন দিছে 4টা, আৰু তেওঁলোকো এটা হেণ্ড গ্ৰেনেড আত্মসমৰ্পণ কৰাৰ সময়ত আমাক জমা কৰিছে। আমি ক'বলৈ বিচাৰিছোঁ যে এই প্ৰক্ৰিয়াটো চলি আছে আৰু যিসকল আলফা স্বাধীনৰ কেডাৰে ইয়াতে ম্যানমাৰৰ পৰা ওলাই আহিছে, আমি তেওঁলোকক খবৰৰ ভিত্তিত আনিছোঁ। তেওঁলোকে আত্মসমৰ্পণ কৰিছে আৰু আৰক্ষীৰ লগতে সেনা আৰু অৰ্ধসামৰিক বাহিনী আমাৰ ইয়াত যিমানে কৰ্মৰত আছে সকলোৱে আমি এই প্ৰচেষ্টাটো চলাই যাম। তিনিচুকীয়াৰ পৰা অজয় গাৰ্গ, ৰিপোৰ্ট, তিনিচুকীয়া টাইমছ।